বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল আপোনাৰ ঘৰত এটা ৰেচন কাৰ্ড আছে নেকি বা আপোনাৰ নামত এখন ৰেচন কাৰ্ড আছে নেকি বা আপোনাৰ পৰিয়ালত কোনো মুৰব্বীৰ নামত এখন ৰেচন কাৰ্ড আছে নেকি য'ত আপোনাৰ নাম ইনক্লুড হৈ আছে তেতিয়াহ'লে আপোনাৰ কাৰণে এটি গুৰুত্বপূৰ্ণ খবৰ কাৰণ যদি আপোনাৰ নাম ৰেচন কাৰ্ডত আছে তেতিয়াহ'লে আপুনি লাভ কৰিব এই ছয়টাকৈ আঁচনি এই সংক্ৰান্তত আপোনালোকক গুৰুত্বপূৰ্ণ তথ্য কিছু জনাব চেষ্টা কৰিম এই আঁচনিবিলাকৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব প্ৰত্যক্ষ পৰোক্ষভাৱে সুবিধা লাভ কৰিব আপুনি মূল ধন আপুনি লাভ কৰিব প্ৰত্যক্ষভাৱে আপুনি ধন লাভ কৰিব প্ৰত্যক্ষভাৱে আপোনাৰ বেংক একাউণ্টত আপুনি টকা লাভ কৰিব পৰোক্ষভাৱে কিছু সা সুবিধা আপুনি লাভ কৰিব যদি আপোনাৰ নাম ৰেচন কাৰ্ডত আছে বিস্তাৰিত তথ্য আপোনালোকক এই ভিডিঅ'টো জনাব চেষ্টা কৰিম ৰেচন কাৰ্ডত নাম থকা প্ৰতিজন ব্যক্তিয়ে লাভ কৰিব ছয়টাকৈ আঁচনি কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰৰ আঁচনিও ইয়াত অন্তৰ্ভুক্ত হৈ আছে কি কি আঁচনি দুহেজাৰ চৌব্বিছ বৰ্ষত লাভ কৰিবলৈ গৈছে সেই সকলো তথ্যই এই আৰ্টিকলটোত উল্লেখ কৰা হৈছে অসম চৰকাৰে দুখীয়া পৰিয়ালৰ বাবে আগবঢ়াইছে ৰেচন কাৰ্ড এই কাৰ্ড থাকিলেই বহুতো সা সুবিধা পোৱা যায় চৰকাৰৰ তৰফৰ পৰা কিন্তু আমি বহুতেই নাজানো ৰেচন কাৰ্ড থাকিলে আমি কি কি সুবিধা লাভ কৰিব পাৰোঁ নজনাৰ বাবে আমি বহুত সুবিধাৰ পৰা বঞ্চিত হ'বলগীয়া হয় সেইবাবে জানক ৰেচন কাৰ্ড থাকিলে কি কি সুবিধা পোৱা যায় এক আপোনাৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপুনি অতি সহজে লাভ কৰিব পাৰিব উজ্জ্বলা গেছ সংযোগ আপুনি যদি উজ্জ্বলা গেছৰ বাবে আবেদন কৰে তেনেহ'লে অতি সহজে উজ্জ্বলা গেছ সংযোগ আপুনি লাভ কৰিব আৰু এই উজ্জ্বলা গেছৰ সংযোগ লাভ কৰাৰ পিছত আপুনি যথেষ্ট পৰিমাণে সা সুবিধা লাভ কৰিব ৰন্ধন গেছৰ ক্ষেত্ৰত দ্বিতীয়তে আপোনাৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপুনি অতি সহজে লাভ কৰিব অসম চৰকাৰৰ অৰুণোদয় আঁচনি ৰেচন কাৰ্ডত থকা প্ৰতিজনী মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি গুৰুত্বপূৰ্ণ এটি কথা কেন্দ্ৰীয় আঁচনিবিলাকৰ লগতে ৰাজ্যিক আঁচনিবিলাকো আপুনি লাভ কৰিব যদি আপোনাৰ ৰেচন কাৰ্ড আছে আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে লোৱা সিদ্ধান্ত সদৰি কৰা হৈছে যে যদি যি পৰিয়ালত ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড থকা প্ৰায় সংখ্যক পৰিয়ালে লাভ কৰিব অৰুণোদয় আঁচনি আৰু অৰুণোদয় আঁচনি থ্ৰী ফেজ আৰম্ভ হ'ব তৃতীয়টো পৰ্যায় আৰম্ভ হ'ব তাত যদি আপোনাৰ ৰেচন কাৰ্ড আছে আপুনি অৰুণোদয় আঁচনি অতি সহজতে লাভ কৰিব পাৰিব ৰেচন কাৰ্ড আছে যদি অতি সহজে আপুনি লাভ কৰিব আয়ুস্মান কাৰ্ড আৰু আয়ুষ্মান কাৰ্ডত পাঁচ লাখ টকাৰ বিনামূলীয়া হাস্পতালৰ খৰচ আপুনি লাভ কৰিব পাৰিব ইয়াৰ পিছত যদি আপোনাৰ পৰিয়ালত ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকে লাভ কৰিব চৰকাৰী এটা লেট্ৰিন তাৰ বাবে কেৱল ৰেচন কাৰ্ড দেখুৱাই আবেদন কৰিব লাগিব তো যদি আপুনি ৰেচন কাৰ্ড দেখুৱাই চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰে আপুনি এতিয়া চৰকাৰী লেট্ৰিন লেট্ৰিনৰ ধন আপোনাৰ বেংক একাউণ্টত ডি পি টিৰ মাধ্যমত লাভ কৰিব ৰেচন কাৰ্ড থাকিলে এটাকৈ চিলাই মেচিন আপুনি লাভ কৰিব কিন্তু ইয়াতে এটি অসুবিধা আছে যে এই সুবিধা কেৱল সংখ্যালঘুৰ বাবেহে সংখ্যালঘুসকলেহে এই ৰেচন কাৰ্ড দেখুৱাই চিলাই মেচিনটো লাভ কৰিব পাৰিব ৰেচন কাৰ্ড থাকিলে আপুনি ই ৰিক্সাৰ বাবেও কিন্তু আবেদন কৰিব পাৰে ৰেচন কাৰ্ড থাকিলে আপোনাৰ চৰকাৰে ই ৰিক্সা বিনামূলীয়াকৈ প্ৰদান কৰিব আৰু ইতিমধ্যে ই ৰিক্সাৰ বাবে আবেদন যদি আপুনি কৰিছে পুনৰ আবেদন আবেদন কৰাৰ দৰকাৰ নাই আপুনি ই ৰিক্সা লাভ কৰিব যদি আপোনাৰ ৰেচন কাৰ্ড আছে আপুনি এখন ফ্ৰী ই ৰিক্সা চৰকাৰৰ ফালৰ পৰা লাভ কৰিব আপোনাৰ নাম যদি ৰেচন কাৰ্ডত আছে তেনেহ'লে পি এম কিষাণ আঁচনিও আপুনি লাভ কৰিব তো পি এম কিষাণ আঁচনিত ধ আঁচনি পাবলৈ হ'লে আপোনাৰ ৰেচন কাৰ্ড থকাটো অতি জৰুৰী তো যদি আপোনাৰ ৰেচন কাৰ্ডত নাম আছে ৰেচন কাৰ্ডৰ জৰিয়তে আপুনি পি এম কিষাণ আঁচনি লাভ কৰিব যি কেন্দ্ৰীয় চৰকাৰৰ আঁচনি হয় তো এনেকুৱা বাবে বহুকেইটা সা সুবিধা আপোনালোকে লাভ কৰিব যদি আপুনি বিচাৰে যে ৰেচন কাৰ্ডৰ জৰিয়তে আৰু কি কি সুবিধা লাভ কৰি লাভ কৰিব পৰা যায় আপোনালোকে ভিডিঅ' কমেণ্ট ছেকশ্যনত কমেণ্ট কৰক মই আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত জনাই দিব যত্ন কৰিম আজিলৈয়ে দিছোঁ ধন্যবাদ